যোৱা 3/1/2021 তাৰিখে নগাঁও মহাবিদ্যালয়ত কলংপাৰ গুজদিয়ে আয়োজন কৰা কলংপাৰ বটা প্ৰদান অনুষ্ঠানত আমাৰ অসম কাকতৰ মুখ্য সম্পাদক মনোজ কুমাৰ গোস্বামী কলংপাৰ বটা প্ৰদান কৰা হয়। সেই অনুষ্ঠানতে বিধায়ক ৰূপক শর্মাদেৱে আজি গাঁৱলৈ যাম শীৰ্ষক স্বৰচিত কবিতাৰ বাবে গুৱাহাটী বিশ্ববিদ্যালয়ৰ বৈদেশিক ভাষা বিভাগৰ ছাত্ৰী তথা গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ ছাত্ৰ সন্থাৰ সংগীত সম্পাদক তেজপুৰৰ জীয়ৰী শিল্পিকা মধুকৈল্যক কলংপাৰ বটা প্ৰদান কৰে। উক্ত অনুষ্ঠানত অসম বিধানসভাৰ অধ্যক্ষ হিতেন্দ্ৰনাথ গোস্বামীদেৱে কবিতা গল্প আৰু প্ৰবন্ধত পুৰস্কাৰ প্ৰাপ্তসকলক বটা প্ৰদান কৰাৰ লগতে সকলোকে শুভেচ্ছা জ্ঞাপন কৰে। নিউজ ডেস্ক রিপোর্ট, জাগরণ নিউজ, গুয়াহাটি।